ধাৰাসাৰ বৰষুণে কাল মাতিছে গুৱাহাটীলৈ। পাহাৰ ধ্বংসৰ পৰিণতিত ভূমিস্খলনৰ ভয়াৱহ ৰূপ। পুৱাই পাহাৰ খহি শুৱাপাতিতে মাতৃপুত্ৰৰ কৰুণ মৃত্যু। কথমপি প্ৰাণ ৰক্ষা কণমানি কিশোৰীৰ। ভূমিস্খলন প্ৰৱণ এলেকা ঘোষণাতেই দায়িত্ব শেষ জি এম চি আৰু প্ৰশাসনৰ। শুকুৰবাৰে পুৱাই গুৱাহাটীৰ 8 মাইলৰ গাৰোবস্তিত সংঘটিত হ'ল এই মৰ্মান্তিক ঘটনা। পুত্ৰক বুকুৰ মাজত সুমুৱাই শুই থাকোঁতেই হঠাৎ পাহাৰৰ মাটি খহি হেঁচা মাৰি ধৰে দুৰ্ভগীয়া মহিলাগৰাকী। মাটিয়ে পুতি পেলাই কাষতে শুই থকা কন্যাকো। কি হ'ল ভাবিবলৈ যেন সময়ে নাপালে দুৰ্ভগীয়া মাতৃপুত্ৰই। মুহূৰ্ততে মাটিয়ে হেঁচি ধৰাত ঘটনাস্থলীতে সাৱতিলে কৰুণ মৃত্যু। আনটো কোঠালিত থকা স্বামীও অসহায় হৈ ৰ'ল। পাহাৰৰ মাটিয়ে ঘৰটোৰ এটা অংশ পুতি পেলোৱাত কোঠালিৰ দুৱাৰখনকেই খুলিব নোৱাৰিলে তেওঁ। অৱশ্যে কিছু সময়ৰ পিছত মাটিত পোত গৈ থকা কন্যাক জীৱন্তে উদ্ধাৰ কৰাত সক্ষম হয়। মানে ৰাতিপুৱা উঠাই আছো, নাই উঠা, মানে 6টা বজাত মানে উঠালো। মাতজনীৰ একবাৰে মাত পালো, বাকী আৰু পোৱা নাই। আৰু মানে ঘটনাটো হোৱাৰ আগতে উঠাব চেষ্টা কৰিছিলোঁ, কিন্তু নাই উঠা। মানে 6টা বাজিল, 6টা বজাৰ পিছত আকৌ একবাৰে উং বুলি ক'লে তাৰপিছত দ্বিতীয়বাৰ মানে একো কথা ক'ব চান্সে নাপাল। মানে মাটিটো আহি কিনে পৰি গ'ল আৰু, হৈ গৈছে, শোৱা হেৰিতে গ'ল আৰু। মানে আমি মানুহ পৰিয়াল 4জন, ছোৱালীটো আঘাত পালে, মাকে আৰু পুতেকে গ'ল আকৌ, আৰু কি ক'ম আকৌ। আৰু এই হৃদয় বিদাৰক ঘটনাত মৃত্যু হয় ৰুমি দাস নামৰ মহিলাগৰাকী আৰু তেওঁৰ কণমানি পুত্ৰ চম্পক দাস। পিছত ঘটনাস্থলীত আৰক্ষী আৰু এছ ডি আৰ এফ বাহিনী উপস্থিত হৈ মাটিৰ তলৰ পৰা উদ্ধাৰ কৰে মাতৃপুত্ৰৰ মৃতদেহ। শুনক এই শোকাবহ ঘটনাত প্ৰাণ ৰক্ষা পৰা কিশোৰীগৰাকীৰ মুখেৰে শিহৰণকাৰী বৰ্ণনা। মাটিটো মানে বৰষুণ পৰি আছিল ন, বৰষুণ পৰি লগালগ 6টামানত ডাইৰেক্ট গাত পৰি গৈছিল। মাটিৰ তলত আছিলোঁ, পাপাক মাৰিছিলোঁ, পাপাই মাত দিয়া নাই। তাৰপিছত পাপাই মাত দিছিলে বোলে, মই মাত দিলোঁ, তাৰপিছত মাটিটো খুন্দি পেলাই মোক ওলাইছে। উল্লেখযোগ্য যে থিয় পাহাৰৰ গৰাত অতি বিপদজনকভাৱে থকা এই ঘৰটোত ভাড়াতীয়া হিচাপে আছিল দুৰ্ভগীয়া পৰিয়ালটো। ঘৰৰ গৰাকীৰ নাম হেমেন পাঠক। কৰ্মসূত্ৰে তেজপুৰত বাস কৰে হেমেন পাঠকে। অভিযোগ মতে ভূমিস্খলনত পোত যোৱা এই ঘৰটো অনুমতি নোলোৱাকৈয়ে নিৰ্মাণ কৰা হৈছিল। সমান্তৰালকৈ গাৰোবস্তিৰ এই পাহাৰত অব্যাহত আছিল অবৈধ খনন, সেইবাবেই দুৰ্ভগীয়া মাতৃপুত্ৰৰ অকাল মৃত্যু হোৱাৰ অভিযোগ। ধাৰাবাহিকভাৱে গুৱাহাটীত ভূমিস্খলনত ইজনৰ পিছত সিজনৰ মৃত্যু হৈ থকাৰ পিছতো হাত সাৱতি বহি থকা প্ৰশাসনে এই ঘটনাৰ পিছতো দেখুৱালে চিৰাচৰিত তৎপৰতাৰ নাটক। চোৰ গ'লে বুদ্ধি ওলোৱা দিছপুৰৰ চক্ৰ বিষয়াই বিনা অনুমতিত পাহাৰত বাস কৰা লোকৰ তালিকা প্ৰস্তুত কৰিবলৈ গাঁওবুঢ়াক দিলে নিৰ্দেশ। ইমানৰ পিছতো চক্ৰ বিষয়াৰ হাস্যকৰ মন্তব্য অবৈধ পাহাৰ খননৰ বিষয়ে হেনো তেওঁ অৱগতই নহয়। আমি এতিয়া ইয়াতে চাই গৈছোঁ, যদি এনেকুৱা ধৰণৰ কিবা আৰ্ট কাটিং আছে বা কিবা আছে আমি ডেফিনেটলি এইখিনি চাম, আৰু কি কৰিব পৰা যায় এইখিনি আমি চাম। আজি আমি ডিটেইলছখিনি কালেক্ট কৰি লৈ গৈছোঁ, এনেকুৱা ধৰণৰ যদি আৰ্ট কাটিং কৰিছে য'ত লেণ্ডশ্লাইড হোৱাৰ সম্ভাৱনা আছে এইখিনি নিশ্চয় চোৱা যাব। এনে অপমৃত্যু এইখন গুৱাহাটীত যেন এতিয়া পৰিণত হৈছে সাধাৰণ ঘটনা। যধে মধে গুৱাহাটীৰ পাহাৰসমূহৰ বক্ষবিদাৰী একাংশই চলাই গৈছে বেদখল, চলিছে বন ধ্বংস, ৰহস্যজনকভাৱে নিশাৰ ভিতৰতে বনভূমিক কৰা হৈছে ম্যাদী ভূমি। আৰু এই সকলোবোৰ হৈছে গুৱাহাটীৰ প্ৰশাসন জি এম চি জি এম ডি এৰ নাকৰ তলতে। কিন্তু সকলো দেখি শুনিও ৰহস্যজনক কাৰণত নিমাত সংশ্লিষ্ট সকলো কৰ্তৃপক্ষ, ফলত মৃত্যু হয় এনে সাধাৰণ দৰিদ্ৰ লোকৰ, থানবান হৈ যায় একো একোখন সুখৰ সংসাৰ। সোণাপুৰৰ পৰা চন্দন মালাকাৰ আৰু বশিষ্ঠৰ পৰা দেৱজিৎ কলিতাৰ সহযোগত ভিডিঅ' জাৰ্নেলিষ্ট ৰাতুলৰ সৈতে কংকন ডেকাৰ ৰিপৰ্ট, এন কে টিভি প্লাছ।